আছামোলজি চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত ভাৰত চৰকাৰে বিভিন্ন সময়ত হাতত লোৱা ৰেস্কিউ অভিযানসমূহৰ নামসমূহৰ লগতে দুৰ্যোগৰ সময়ত অন্য দেশলৈ ভাৰত চৰকাৰে যিবিলাক অভিযানৰ যোগেদি সহায় সহযোগিতা আগবঢ়াইছিল সেই অভিযানসমূহৰ নামসমূহ উল্লেখ কৰা হ'ল অপাৰেচন কাবেৰী দুহেজাৰ তেইছ বৰ্ষত ছুডানত চলি থকা ক্ষমতাকেন্দ্ৰিক সংঘাতৰ ফলত তাত ৰৈ যোৱা ভাৰতীয় লোকক উদ্ধাৰ কৰিবৰ বাবে ভাৰতৰ সৈন্য বাহিনীয়ে হাতত লোৱা অভিযানক অপাৰেচন কাবেৰী নাম দিয়া হৈছিল কুৱেইট এয়াৰলিফ্ট ঊনৈছশ নব্বৈ চনৰ দুই আগষ্টত ইৰাকে কুৱেট আক্ৰমণ কৰাৰ সময়ত বহু ভাৰতীয় লোকক বিমানৰ যোগেদি কুৱেটৰ পৰা ভাৰতলৈ উদ্ধাৰ কৰি অনা হৈছিল আৰু এই অভিযানৰ নাম দিয়া হৈছিল কুৱেট এয়াৰলিফ্ট এই উদ্ধাৰ অভিযান তেৰ আগষ্ট ঊনৈছশ নব্বৈ চনৰ পৰা বিছ অক্টোবৰ ঊনৈছশ নব্বৈ চনলৈকে চলিছিল অপাৰেচন চুকুন দুহেজাৰ ছয় চনত লেবানন আৰু ইজৰাইলৰ মাজত হোৱা যুদ্ধৰ সময়ত ভাৰতীয় নৌ সেনাই লেবাননত আৱদ্ধ হৈ পৰা বহু ভাৰতীয় লোকৰ লগতে শ্ৰীলংকাৰ নাগৰিক আৰু নেপালৰ নাগৰিকক এই অপাৰেচন চুকুনৰ যোগেদি উদ্ধাৰ কৰে অপাৰেচন মৈত্ৰী দুহেজাৰ পোন্ধৰ চনত নেপালত হোৱা ভয়ংকৰ ভূমিকম্পৰ সময়ত তাত আৱদ্ধ হৈ পৰা বহু ভাৰতীয় লোকক ভাৰতীয় সৈন্য বাহিনীয়ে উদ্ধাৰ কৰে আৰু এই উদ্ধাৰ অভিযানৰ নাম ৰখা হৈছিল অপাৰেচন মৈত্ৰী অপাৰেচন ৰাহত দুহেজাৰ পোন্ধৰ চনত ইয়েমেন আৰু চৌদি আৰৱৰ মাজত হোৱা সংঘাতৰ সময়ত তাত আবদ্ধ হৈ পৰা ভাৰতীয় আৰু অন্য বিদেশী ৰাষ্ট্ৰৰ লোকক এই অপাৰেচন ৰাহতৰ যোগেদি ভাৰতীয় নৌ সেনা আৰু বায়ু সেনাই উদ্ধাৰ কৰে ইয়াৰ উপৰি দুহেজাৰ তেৰ চনত উত্তৰাখণ্ডত যি ভয়ংকৰ বানপানী হৈছিল সেই বানপানীৰ সময়ত ভাৰত চৰকাৰে হাতত লোৱা উদ্ধাৰ অভিযানকো অপাৰেচন ৰাহত নাম দিয়া হৈছিল বন্দে ভাৰত মিছন কভিড নাইণ্টিনৰ সময়ত বিভিন্ন দেশত আৱদ্ধ হৈ পৰা ভাৰতীয় লোকক এই বন্দে ভাৰত মিছনৰ যোগেদি ভাৰতলৈ ঘূৰাই অনা হৈছিল অপাৰেচন দেৱী শক্তি দুহেজাৰ একৈছ বৰ্ষত আছোফানি চৰকাৰক পতন ঘটাই তালিবানে আফগানিস্তানৰ শাসনভাৰ কাঢ়ি লোৱাৰ সময়ত এই অপাৰেচন দেৱী শক্তিৰ যোগেদি ভাৰতীয় সৈন্যই বহু ভাৰতীয় লোকৰ লগতে অন্য ৰাষ্ট্ৰৰ নাগৰিককো আফগানিস্তানৰ পৰা উদ্ধাৰ কৰে অপাৰেচন গংগা দুহেজাৰ বাইছ বৰ্ষত ৰাছিয়া ইউক্ৰেইন সংঘাতৰ সময়ত ভাৰতে ইউক্ৰেইনৰ পৰা ভাৰতীয় ছাত্ৰ ছাত্ৰীসকলক কৰা উদ্ধাৰ অভিযানৰ নাম ৰখা হৈছিল অপাৰেচন গংগা অপাৰেচন দ'ষ্ট দুহেজাৰ তেইছ বৰ্ষত ছিৰিয়াৰ ট্ৰুটিত হোৱা ভূমিকম্পৰ সময়ত ভাৰতে এই দুখন দেশলৈ যি অভিযানৰ যোগেদি সহায় সহযোগিতা প্ৰেৰণ কৰিছিল সেই অভিযানৰ নাম দিয়া হৈছিল অপাৰেচন ড'ষ্ট অপাৰেচন ছেফ হুম কামিং দুহেজাৰ এঘাৰ চনৰ লিবিয়া গৃহযুদ্ধৰ সময়ত ভাৰত চৰকাৰে বায়ু সেনা আৰু নৌসেনাৰ সহযোগত এই দেশৰ পৰা ভাৰতীয় লোকক স্থানান্তৰ কৰা অভিযানৰ নাম দিয়া হৈছিল অপাৰেচন চেফ হোম কামিং অপাৰেচন সমুদ্ৰ চেতু ভাৰতীয় নৌ সেনাই কভিড নাইণ্টিনৰ সময়ত দুহেজাৰ বিছ চনৰ মে' মাহত অন্য ৰাষ্ট্ৰত আৱদ্ধ হৈ থকা ভাৰতীয় লোকক উদ্ধাৰ কৰা অভিযানৰ নাম দিয়া হৈছিল অপাৰেচন সমুদ্ৰ চেতু অপাৰেচন মিছন ছাগৰ কভিড নাইণ্টিন আৰু খৰাং বতৰৰ বাবে মোজাম্বিক দেশত হোৱা দুৰ্যোগৰ সময়ত আৰু লগতে এই দুৰ্যোগৰ সময়ত অন্য দেশলৈ ভাৰতীয় নৌ সেনাই আগবঢ়োৱা সহায় সহযোগিতাৰ অভিযানক অপাৰেচন মিছন ছাগৰ হিচাপে নামাকৰণ কৰা হৈছিল এই অপাৰেচন মিছন সাগৰৰ অধীনতে ভাৰত চৰকাৰে মলদ্বীপছ মৰিছিয়াছ মাডেগাছকাৰ কমড ছিচিলছ জিবুটি এৰিটেৰিয়া ছুডান ছাউথ ছুডান ভিয়েটনাম কেম্বোডিয়া ইণ্ডোনেছিয়া থাইলেণ্ড শ্ৰীলংকা বাংলাদেশ আদি দেশলৈকেও সহায় সহযোগিতা আগবঢ়াইছিল অপাৰেচন অজয় দুহেজাৰ তেইছ বৰ্ষত ইজৰাইল আৰু হামাছৰ মাজত হোৱা সংঘাতৰ সময়ত ইজৰাইলৰ সংঘাতপূৰ্ণ এলেকাত আৱদ্ধ হৈ পৰা ভাৰতীয় লোকক উদ্ধাৰৰ বাবে ভাৰত চৰকাৰে অপাৰেচন অজয় লঞ্চ কৰিছিল ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ লগতে চেনেলটো ছাছক্ৰাইব কৰিবলৈ অনু জনালোঁ ধন্যবাদ